আজি ৰাতিপুৱাৰ পৰাই বতৰটো বহুত ঠাণ্ডা আৰু অলপ অলপ বৰষুণ দি আছে। ভাবিলোঁ মিছা মাছৰ পকৰিকে বনাই খাওঁ। মিছাকে ধুই মই চাফা কৰি ল'লোঁ। প্ৰথমতে ইয়াত অকণমান দি লৈছোঁ নিমখ, দি দিছোঁ অকণমান হালধি আৰু নিমখ আৰু হালধি দি হাতেৰে এইদৰে মই মাছখিনি সানি ল'লোঁ। আৰু এখন তাৱাত অকণমান তেলখিনি গৰম হোৱাৰ পাছতে সানি হালধিৰে সানি লোৱা মিছা মাছখিনি মই এতিয়া অকণমান ভাজি লৈছোঁ। আৰু মাছখিনি ভাজি হয় মানে মই এটুকুৰা আদা এনেকৈ খুন্দনা এটাত থেতেলিয়াই লৈছোঁ। দুটা ডাঙৰ ডাঙৰ চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি ল'লোঁ আৰু পিঁয়াজখিনি ওপৰতে দি দিলোঁ মই থেতালি লোৱা আদাখিনি। আৰু লগতে মই ধনিয়াও কাটি দিলোঁ আৰু ওপৰতে দি দিছোঁ প্ৰয়োজন অনুসৰি নিমখ। নিমখৰ পৰিমাণটো কমকৈ দিছোঁ কাৰণ মাছখিনি ফ্ৰাই কৰোঁতে নিমখ দিয়া আছিলে। এতিয়া ভাজি লোৱা মিছা মাছখিনি মই ইয়াতে ঢালি দিছোঁ। মা মছলাৰ লগতে মই মাছখিনি এইদৰে হাতেৰে সানি লৈছোঁ। সানি লোৱাৰ পাছতে মই এতিয়া ওপৰতে দি দিম, এতিয়া দি দিছোঁ বেচন আৰু লগতে দি দিলোঁ অকণমান বেকিং পাউডাৰ। বেকিং পাউডাৰখিনি দিওঁ মই ধুনীয়াকৈ হাতেৰে এইদৰে খচি লৈছোঁ। ধুনীয়াকৈ খচি লোৱাৰ পাছতে মই এখন তাৱাত তেল গৰম কৰি এইদৰে এটা এটা পকৰি চাইজত দি গ'লোঁ আৰু এইখিনিতে ফ্ৰাই কৰি লৈছোঁ। আৰু এয়া মোৰ গৰম গৰম মিছা মাছৰ পকৰি বনাই ৰেডি হৈ গ'ল। আৰু এনেকুৱা ঠাণ্ডা বতৰত গৰম গৰম মিছা মাছৰ পকৰি খাই বহুত মজা লাগিব। আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰি দিয়া সকলোৱে ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই বাই।